নমস্কার ছাত্রছাত্রীসকল, শিকাম ষ্টাডিলৈ তোমালোকক স্বাগতম জানাইছোঁ। আজি আৰু এটা নতুন ভিডিঅ' লৈ তোমালোকৰ আগলৈ আহিছোঁ। আজিৰ এই ভিডিঅ'টো তোমালোকৰ কাৰণে ষষ্ঠমান শ্ৰেণীৰ অসমীয়াৰ পাঠ নং 16 ভগিনী নিবেদিতা, এই পাঠটোৰ যিখিনি অনুশীলনী প্ৰশ্ন উত্তৰ আছে সেইখিনি আজিৰ এই ভিডিঅ'টোত আলোচনা কৰাৰ উপৰিও এই পাঠটোৰ পৰা কিছু অতিৰিক্ত প্ৰশ্ন উত্তৰো তোমালোকৰ কাৰণে লৈ আহিছোঁ। তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাবা বুলি আশা ৰাখিলোঁ। মোৰ অলপ ভয়েচটোত অলপ তোমালোকে গণ্ডগোল পাবা, কাৰণ মোৰ চৰ্দি হৈ আছে, তোমালোকে সেইটো বেয়া নাপাবা। তো বলা পলম নকৰি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে তোমালোকে এই পাঠটোৰ যিখিনি শব্দ অৰ্থ আছে সেইখিনি তোমালোকে ভালদৰে মুখস্থ কৰি ল'বা, কাৰণ শব্দ অৰ্থ তোমালোকৰ আহিবই, সেইখিনি তোমালোকে ভালদৰে মুখস্থ কৰিবা। তাৰপিছত দুই নম্বৰত আছে প্ৰশ্নবোৰৰ চমু উত্তৰ দিয়া। চমু উত্তৰ দিব দিছে ভগিনী নিবেদিতাৰ প্ৰকৃত নাম কি আছিল, তেওঁ কোন দেশৰ মহিলা আছিল। ভগিনী নিবেদিতাৰ প্ৰকৃত নাম আছিল মাৰ্গাৰেট এলিজাবেথ নবুল, তেওঁ আয়াৰলেণ্ডৰ মহিলা আছিল। স্ত্ৰী শিক্ষাৰ বাবে কাম কৰিবলৈ ভগিনী নিবেদিতাক কোনে প্ৰেৰণা দিছিল। স্ত্ৰী শিক্ষাৰ বাবে কাম কৰিবলৈ ভগিনী নিবেদিকাক স্বামী বিবেকানন্দই প্ৰেৰণা দিছিল। বিবেকানন্দৰ এখন চিঠিয়ে তেওঁক এই কামৰ বাবে অতি উৎসাহিত কৰি যোগাইছিল। গ নম্বৰ, সৰুতে ভগিনী নিবেদিতা কেনে স্বভাৱৰ ছোৱালী আছিল। সৰুতে ভগিনী নিবেদিতা কোমল মনৰ আদৰুৱা স্বভাৱৰ আছিল। দুখীয়া আৰু নিপীড়িত লোকক সহায় কৰি তেওঁ ভাল পাইছিল। দুখীয়া নিচলা লোকক দুখ কষ্টই তেওঁকো মনোকষ্ট দিছিল। গ নম্বৰ, ভাৰতত নিবেদিতা কাৰ আশ্ৰয়ত থাকি সমাজ সেৱা কৰিছিল। ভাৰতত নিবেদিতা সাৰদা দেৱীৰ আশ্ৰয়ত থাকি সমাজ সেৱা কৰিছিল। ঊঙ নম্বৰ, প্লেগ মহামাৰীত পীড়িতসকললৈ নিবেদিতাই কেনেদৰে সেৱা আগবঢ়াইছিল। 1899 চনত কলকাতাৰ চহৰত প্লেগ মহামাৰীয়ে ভয়ংকৰ ৰূপত দেখা দিছিল, তেতিয়া নিবেদিতাই প্লেগৰ বিৰুদ্ধে যুঁজিবলৈ চাফাই অভিযান চলাইছিল, পীড়িতসকলক চিকিৎসা সেৱাৰ ব্যৱস্থা কৰিছিল আৰু তেওঁৰ সুমধুৰ ভাষণ আৰু সাৱধান বাণীয়ে আক্ৰান্তসকলৰ মনলৈ আত্মবিশ্বাস ঘূৰাই আনিছিল। 6 নম্বৰ, ভাৰতীয় সমাজৰ মৰ্ম বেদনা বুজাত নিবেদিতাক কিহে সহায় কৰিছিল। ভগিনী নিবেদিতাই স্বামী বিবেকানন্দৰ সৈতে ভাৰতৰ বিভিন্ন ঠাই ভ্ৰমণ কৰিছিল, তেওঁক এই ভ্ৰমণে ভাৰতীয় সমাজৰ মৰ্মবেদনা বুজাত সহায় কৰিছিল। স্বামী বিবেকানন্দৰ প্ৰতি নিবেদিতাৰ গুৰুদক্ষিণা কি আছিল। নিবেদিতাই ত্যাগ আৰু সমৰ্পণৰ মাজেৰে সমাজ সেৱা কৰি গৈছিল, এয়াই আছিল স্বামী বিবেকানন্দৰ প্ৰতি তেওঁৰ প্ৰকৃত গুৰুদক্ষিণা। বৰ্গীয়া 6 নম্বৰ, কেতিয়াৰ পৰা স্বামী বিবেকানন্দৰ নাম জগতত ফাটি ফুটি গৈছিল। ফাটি ফুটি মানে হ'ল বিখ্যাত বা বিস্তাৰিত হোৱা। আমেৰিকাৰ চিকাগো চহৰত অনুষ্ঠিত হোৱা ধৰ্মসভাত বক্তৃতা দিয়াৰ পাছৰে পৰা জগতত স্বামী বিবেকানন্দৰ নাম ফাটি ফুটি গৈছিল। 6 নম্বৰ, ভগিনী নিবেদিতাই স্বামী বিবেকানন্দৰ বক্তৃতাৰ পৰা কেনেধৰণে উপকৃত হৈছিল। ভগিনী নিবেদিতাই স্বামী বিবেকানন্দৰ বক্তৃতাত মানৱতাৰ গান শুনিবলৈ পাইছিল, ভাৰতৰ প্ৰাচীন সভ্যতা আৰু ইয়াৰ উজ্জ্বল পৰম্পৰা সম্পৰ্কে জানিব পাৰিছিল। তদুপৰি তেওঁ পৰাধীন ভাৰতৰ জনগণৰ দুৰৱস্থা আৰু সংস্কাৰৰ আৱশ্যকতাৰ বিষয়ে জানিব পাৰিছিল। এনেদৰেই ভগিনী নিবেদিতা স্বামী বিবেকানন্দৰ বক্তৃতা শুনি উপকৃত হৈছিল। মাতৃ সাৰদা দেৱী কোন আছিল। মাতৃ সাৰদা দেৱী আছিল ৰামকৃষ্ণ পৰমহংসৰ পত্নী। 3 নম্বৰ প্ৰশ্ন, যি দেহত বা পৰিয়ালত নাৰীৰ অৱস্থা ভাল নহয়, তেওঁলোকক সন্মান কৰা নহয় বা উপযুক্ত স্থান দিয়া নহয়, সেই দেহৰ উন্নতিৰ বাবে তেওঁ কি পৰামৰ্শ দিছিল। যি দেহত বা পৰিয়ালত নাৰীৰ অৱস্থা ভাল নহয়, তেওঁলোকক সন্মান কৰা নহয় বা উপযুক্ত স্থান দিয়া নহয়, সেই দেহৰ বা পৰিয়ালৰ উন্নতি আশা কৰাটো বৃথা। এই কথা স্বামী বিবেকানন্দই কৈছিল। মহিলাৰ উন্নতিৰ বাবে তেওঁ মহিলাসকলৰ অৱস্থাৰ সংস্কাৰ সাধন কৰিবলৈ, তেওঁলোকক শিক্ষিত কৰিবলৈ, তেওঁলোকক সক্ষম কৰি আত্মবিশ্বাস গঢ়ি তুলিবলৈ আৰু তেওঁলোকক সন্মান কৰিবলৈ পৰামৰ্শ দিছিল। লগতে তেওঁ এই কামৰ বাবে এখন আদৰ্শ মঠ আৰম্ভ কৰাৰ কথাও কৈছিল।
4 নম্বর প্রশ্ন, ভগিনী নিবেদিতায় ভারতৰ স্বাধীনতা আন্দোলনত কেনেদৰে ভাগ লৈছিল? ভগিনী নিবেদিতাই সমাজ সেৱাৰ উপৰি ভাৰতৰ স্বাধীনতা আন্দোলনতো অংশগ্ৰহণ কৰিছিল, বিশেষকৈ স্বদেশী আন্দোলনত তেওঁ উল্লেখযোগ্য ভূমিকা পালন কৰিছিল। তদুপৰি ভাৰতৰ জাতীয় পতাকাৰ আৰ্হি প্ৰস্তুত কৰোঁতেও তেওঁ সহায় কৰিছিল। 5 নম্বৰ আছে বাক্য ৰচনা কৰা, দুখীয়া নিচলা ফাটি ফুটি সহায় অসহায় দুঃকষ্ট বৃথা সমাগম প্ৰতিফল আদি। প্ৰথমতে আছে দুখীয়া নিচলা, ডক্টৰ বৰুৱাই দুখীয়া নিচলাক সহায় কৰি ভাল পায়। 6 নম্বৰটো আছে ফাটি ফুটি, ডাক্তৰ হিচাপে তেওঁৰ খ্যাতি জগতত ফাটি ফুটি পৰিছে। দুখ কষ্ট, আনৰ দুখ কষ্ট নিবেদিতাকো মনোকষ্ট দিয়ে, কষ্টই হ'ব এইটো, আনৰ দুখ কষ্টই নিবেদিতাকো মনোকষ্ট দিয়ে। এইবিলাক তোমালোকে বেলেগ নিজে বনায়ো লিখিব পাৰা, বাক্য ৰচনা নিজৰ মতে লিখিব পাৰিলে আৰু বেছি ভাল হয়। তাৰপিছত আছে বৃথা, কষ্ট নকৰাকৈ ভাল ফল আশা কৰা বৃথা। সমাগম, ধৰ্মসভাখনত মানুহৰ সমাগম দেখি মনটো ভাল লাগি গ'ল। প্ৰতিফল, ৰাতুলে কুকৰ্মৰ প্ৰতিফল হাতে হাতে পালে। এইখিনি আছিলে অনুশীলনী প্ৰশ্নোত্তৰ। এতিয়া আমি এই পাঠটোৰ কেইটামান অতিৰিক্ত প্ৰশ্নোত্তৰ আলোচনা কৰিম। 1 নম্বৰ আছে ভাৰতত সমাজ সেৱা কৰাৰ বাবে নিবেদিতাক উদ্বুদ্ধ কৰা সন্ন্যাসীজন কোন আছিল? ভাৰতত সমাজ সেৱাৰ বাবে নিবেদিতা উদ্বুদ্ধ কৰা সন্ন্যাসীজন আছিল স্বামী বিবেকানন্দ। ভগিনী নিবেদিতাৰ বৃত্তি কি আছিল? ভগিনী নিবেদিতাৰ বৃত্তি আছিল শিক্ষকতা। নিবেদিতাৰ মাক দেউতাকৰ নাম কি আছিল? নিবেদিতাৰ মাকৰ নাম মেৰী হেমিল্টন আৰু দেউতাকৰ নাম ৰেভাৰেণ্ড ছেমুৱেল নোবল। 4 নম্বৰ, মাৰ্গাৰেট এলিজাবেথৰ নাম কেতিয়াৰ পৰা ভগিনী নিবেদিতা হয়? 1898 চনত মাৰ্গাৰেট এলিজাবেথে ব্ৰহ্মচৰ্য ব্ৰত গ্ৰহণ কৰিলে আৰু তেতিয়াৰ পৰাই তেওঁ ভগিনী নিবেদিতা নামেৰে জনাজাত হ'ল। 5 নম্বৰ, ভগিনী নিবেদিতাই স্ত্ৰী শিক্ষাৰ প্ৰসাৰৰ বাবে কি কি কাম কৰিছিল? ভগিনী নিবেদিতাই স্ত্ৰী শিক্ষাৰ প্ৰসাৰৰ বাবে ভালেমান কাম কৰিছিল। তেওঁ কলকাতাত এখন বিদ্যালয় স্থাপন কৰিছিল আৰু বিভিন্ন ঠাইত নাৰী শিক্ষাৰ ব্যৱস্থা কৰিছিল। তদুপৰি তেওঁৰ সকলো উপাৰ্জন নাৰী শিক্ষাৰ বাবে খৰচ কৰিছিল। 6 নম্বৰ প্ৰশ্ন, এইটোৱে হৈছে অন্তিম প্ৰশ্ন, ভগিনী নিবেদিতাৰ মৃত্যু কিমান চনত হৈছিল? এইটো পৰীক্ষাত কিন্তু আহিয়েই থাকে। ভগিনী নিবেদিতাৰ মৃত্যু 1911 চনৰ 13 অক্টোবৰ তাৰিখে হৈছিল। তো এইখিনি আছিলে এই পাঠটোৰ কিছু অতিৰিক্ত প্ৰশ্ন উত্তৰ। যদি তোমালোকৰ এই ভিডিঅ'টোৰ পৰা কোনো লাভ হৈছে বুলি ভাবা তেনেহ'লে এটা লাইক কৰি দিবা আৰু তোমালোকৰ বন্ধুবৰ্গক ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিবা, যাতে মই বনোৱা সকলো ভিডিঅ'ৰ আপডেট তোমালোকে লগে লগে পাব পাৰা। আজিলৈ এইখিনিয়ে আছিলে। আৰু যিসকলে মোৰ আগৰ ভিডিঅ'বিলাক চোৱা নাই তেওঁলোকে প্লে'লিষ্টত গৈ আগৰ ভিডিঅ'বিলাকো চাব পাৰিবা। ধন্যবাদ।